আমাৰ তাতে আছে মাসুদ আজহাৰ। পাক বিদেশ মন্ত্ৰীৰ নিৰ্লজ্জ স্বীকাৰোক্তি। ভাৰতক জনাবলৈ বাধ্য হল মাসুদৰ ঠিকনা। পুলৱামাত জেইছ ই মহম্মদ নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে চলোৱা নৰসংহাৰৰ পিছত সঘনাই উচ্চাৰিত হোৱা এটা নাম মাসুদ আজহাৰ। ভাৰতে বাৰে বাৰে মাসুদ পাকিস্তানতে থকা বুলি কৈ অহাৰ পিছতো পাকিস্তানে ইয়াৰ সত্যতা অস্বীকাৰ কৰিছিল, কিন্তু পৰৱৰ্তী সময়ত মাসুদৰ বিৰুদ্ধে একত্ৰিত হল বিশ্ব। ভাৰতৰ সুৰতেই সুৰ মিলাই পাকিস্তানক হেঁচা। মাসুদ কত আছে, স্থিতি স্পষ্ট কৰক। অৱশেষত বিভিন্ন পক্ষৰ হেঁচাত উপায়ন্তৰ হৈ পাকিস্তানৰ বিদেশ মন্ত্ৰীজনে কৈ কাঢ়িলে মাসুদ পাকিস্তানতে থকা বুলি। According to my information, he is very unwell. He is unwell to the extent that he cannot leave his house because he is really unwell. সম্প্ৰতি গুৰুতৰভাৱে অসুস্থ আজহাৰ। ভাৰতে প্ৰমাণ দিলে ব্যৱস্থা ল'ব পাকিস্তানে। পাকিস্তানৰ বিদেশ মন্ত্ৰীয়ে তাৎপৰ্যপূৰ্ণভাৱে কয়, যদি ভাৰতে মাসুদৰ বিৰুদ্ধে তথ্যসহ প্ৰমাণ দিব পাৰে, তেন্তে মাসুদ আজহাৰৰ বিৰুদ্ধে উচিত ব্যৱস্থা ল'ব পাকিস্তানে। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।